High school aru uchchotor madhyamikot hukhatire uttirno hua chatro chatrik somborthona Bharotor pora British Hamrajyo Sirodinor karone nishesh korar babe Swadhinota andolonot ongkhogrohon kora Gurkha jatir bir totha Major Durga Mollok British e ji phasi kathot ulomai hotta korisil tekhetor atmobolidanor mohan karjok jate dekhbakhie smriti kori rakhe tar babe ajir dintot Gurkha jatir Gurkha chatro honthay bolidan dibok hisabe palon kori ahise আজি ডুমডুমা শাখা সাহিত্য সভা ভবনত গোর্খা ছাত্র সন্থাৰ ডুমডুমা আঞ্চলিক সমিতিয়ে বলিদান দিবস পালন কৰে বলিদান দিবসৰ লগত সংগতি ৰাখি অঞ্চলটোৰ হাই স্কুল শিক্ষান্ত পৰীক্ষাত আৰু উচ্চতৰ মাধ্যমিকত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ-ছাত্ৰীক সম্বৰ্ধনা জনোৱা দেখা যায় গোর্খা জাতি যে বীৰ জাতি বা দেখৰ কাৰণে নিজৰ আত্মবলিদান দিব কাৰণে গোর্খা জাতিয়ে কেতিয়াও কুণ্ঠাবোধ নকৰে যিটো কথা মানে হসৰহসৰে কোৱা যায় ইয়াৰ এটাই উদাহৰণ শহীদ মেজৰ দুৰ্গা মল্ল তেখেতে দেশ স্বাধীনৰ কাৰণে নিজৰ আত্মবলিদান দিছিলে তেখেতক বহুতে মানে ব্ৰিটিছে বহুতে হেৰি কৰিলে যে তেখেতে কম্প্ৰমাইজ কৰিলে তেখেতক ফাঁচি কাঠত নুলাম বুলি তেখেতক কৈছিলে কিন্তু তথাপিও তেখেতে এটাই কথা অন্তিমত নিজৰ পত্নীক এটাই কথা কৈছিলে যে মোৰ বলিদান কেতিয়াও অথলে নাযাব আৰু এদিন দেশ স্বাধীন হবই আৰু সাৰদা তুমি চিন্তা নকৰিবা মোৰ বলিদানৰ পিছত হাজাৰ হাজাৰ লাখ লাখ কোটি কোটি মানে ভাৰতীয় তোমাৰ পিছফালে আছে আৰু মই আৰু দেশৰ কাৰণে মই সৰ্বোচ্চ বলিদান দিবলৈ ওলাই আছোঁ গতিকে শহীদ মেজৰ দুৰ্গা মল্ল আজাদ হিন্দ ফৌজৰ প্ৰথম আমাৰ গোৰ্খা শ্বহীদ হয় তেখেতক কুহিমাত মণিপুৰ কুহিমাত তেখেতক কৰায়ত্ত মানে কৰা হৈছিলে তাৰপৰা আমি আজিৰ দিনটোতেই তেখেতক ফাঁচি কাঠত ওলোমোৱা হৈছিলে সেইকাৰণে গোর্খা জাতিয়ে আজিৰ দিনতে আমি এই দিনটোতে আমি বলিদান হিচাপে শহীদ দুৰ্গা মল্লক আমি সকলো ঠাইতে ভাৰতৰ বিভিন্ন জেগাত আজি আমি বলিদান দিৱসটো পালন কৰোঁ গোর্খা জাতিৰ এজন শ্বহীদ হিচাপে আজি আমাৰ ডুমডুমা আঞ্চলিক সমিতিয়ে অতি এই পেণ্ডেমিক সময়তো তেখেতলোকে ছাত্ৰ ছাত্ৰীসকলৰ যিটো সাফল্যৰে উত্তীৰ্ণ হৈছে মেট্ৰিক আৰু হাই ছেকেণ্ডেৰীত তেখেতলোকক প্ৰশংসা কৰিবৰ কাৰণে তেখেতলোকে আজি মানে সম্বৰ্ধনা অনুষ্ঠান তেখেতলোকে আয়োজন কৰিছে ইয়াত বিভিন্ন ছাত্ৰ ছাত্ৰীসকলক আজি ইয়াত সম্বৰ্ধনা কৰা হ'ব গোর্খা ছাত্ৰ সন্থাই সদায় আমাৰ উঠি অহা নৱপ্ৰজন্মক তেখেতলোকক সহায় উৎসাহ উদ্দীপনাৰ কাৰণে আমি সদায় এই প্ৰয়াস কৰিয়ে থাকোঁ অনাগত দিনত যিবিলাক আমাৰ দেশৰ ভৱিষ্যত হয় তেখেতলোকে যাতে এজন সুনাগৰিক হয় তাৰ কাৰণে আমি এনেকুৱা প্ৰগ্ৰেম আমি লৈ থাকোঁ আজি সেই মানে ডুমডুমা আঞ্চলিকক আমি কেন্দ্ৰীয় সমিতিৰ গোর্খা ছাত্ৰ সন্থাই আমি তেখেতলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ডুমডুমাৰ পৰা সুৰেণ ৰাজকায়স্থৰ ৰিপৰ্ট অসম টুডে'